5টা কই দিন প্রতিযোগিতার বিচারক হিসাবে আসন অলংকৃত করে তেখেত লোকে আমার এই অনুষ্ঠানটিত কি পালে আৰু কি নাপালে এই সম্পর্কত বা প্রতিযোগী দলসমূহৰ সম্পর্কত তেখেত লোকৰ অভিজ্ঞতা আৰু শুভেচ্ছা সম্পর্কত বক্তব্য রাখিবৰ কাৰণে মই প্রথমতে আমাৰ আটাইৰ শ্ৰদ্ধাৰ নীৰেণ কাকতি স্যাৰক অনুৰোধ জনাইছো। পৰম শ্ৰদ্ধাভাজন, আজিৰ এই পুণ্যস্থান ভাওনাথলীৰ সমবেত ভক্তপ্ৰাণ ৰাইজ, উদযাপন তথা অভ্যৰ্থনা সমিতিৰ সন্মানীয় বিষয়ববীয়া কৰ্মকৰ্তা সদস্য সদস্যাসকল আৰু ভাওনা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা সমূহ ভাওনা দললৈ আমাৰ শ্ৰদ্ধা আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মহাপুৰুষ শংকৰ গুৰুজনাই চিহ্নযাত্ৰা ভাওনাৰে ভাওনা সংস্কৃতিৰ অসমত পাতনি মেলিছিল বৰদোৱাত, আৰু সেই ভাওনা ক্ৰমবিৱৰ্তমানৰ গতিত আগবাঢ়ি আহি ভাওনাৰ আমি কেইবাটাও পৰ্যায় পাওঁ। অংকীয়া ভাওনা আমাৰ গোটেই ভাওনাৰ মাতৃ বুলি ক'লে আমি অংকীয়া ভাওনাৰ নামেই ল'ব লাগিব। সেই অংকীয়া ভাওনা আপোনালোকে জানে, মহাপুৰুষ শংকৰ গুৰুজনাৰ ছখন নাট আৰু মাধৱদেৱৰ ছখন, কিন্তু তাৰে এখনকহে অংকীয়া নাটৰ শাৰীত ধৰা হৈছে অৰ্জুন ভঞ্জনক, বাকীকেইখন ঝুমুৰাৰ শাৰীত ধৰা হৈছে মাধৱপুৰুষৰ। এই ছখন বাৰখন আমাৰ সত্ৰীয়া সংস্কৃতিৰ ভাষাত আমি বাৰছোৱা নাট বুলি কওঁ। আৰু তাৰ পাছত আমি দেখিছোঁ পৰ্যায়ক্ৰমে ভাওনা গতিটো বা তাৰ নামকৰণ সুকীয়া হৈ হৈ আহি আছে ক্ৰমবিৱৰ্তমানৰ গতিত। ধুৰা ভাওনা, চকুৰা ভাওনা, মাতৃভাষাৰ ভাওনা এনেধৰণে আহি আহি আজি আমি এই পৰ্যায়ত পাইছোঁ। বিশেষকৈ আমাৰ অসম ভূমিৰ উজনি অসমত ভাওনা সংস্কৃতিৰ এটা বিৰাট প্ৰভাৱ আছে। শ্ৰদ্ধাভাজন ৰাইজ, মই আচলতে বক্তৃতা দিবলৈ অহা নাই, এই মুহূৰ্তত আচলতে আমি মহাপুৰুষ শংকৰ গুৰুজনাৰ সকলোৱে শিষ্য বা আমি তেওঁৰেই আদৰ্শ অনুসৰণ কৰি আগবাঢ়িছোঁ বা ভৱিষ্যতেও আগবঢ়া উচিত, এই কথাটো আমি মনত ৰখা উচিত। গতিকে আমি বৃহৎ অৰ্থত সকলো একেই, আৰু সেই অৰ্থত আমি যদিও বিচাৰকৰ আসনত বহিছোঁ, আচলতে ইয়াত ভাওনাপ্ৰেমী প্ৰতিজন দৰ্শকে একোজন একোজন বিচাৰক বুলি আমি গণ্য কৰিছোঁ। আমি মাত্ৰ ইয়াত নাম মাত্ৰ বহি আমাৰ বিচাৰ কাৰ্য সম্পাদন কৰিছোঁ। আশা কৰোঁ সেই বিচাৰ কাৰ্যই আপোনালোকক সন্তুষ্টি প্ৰদান কৰিলে আমি বিচাৰক হিচাপে চাৰিজন বিচাৰকেই কৃতাৰ্থ হ'ম। ইয়াতে আমাৰ এগৰাকী বিচাৰক শ্ৰদ্ধাৰ বিকাশ শইকীয়া ডাঙৰীয়া, শ্ৰী শ্ৰী পুৰণা কমলাবাৰী সত্ৰ তিতাবৰ মহিমাবাৰীৰ পৰা তেখেতে সত্ৰীয়া নৃত্য গীতৰ পাৰংগত ব্যক্তি হৈ এতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰিৱেশ কলা বিভাগৰ অধ্যাপক হৈ আছে। এইকেইদিনত তেওঁ আচলতে মোৰ আগৰ পৰাই চিনাকি, আমি সত্ৰীয়া সংস্কৃতিৰ ক্ষেত্ৰত বহু কথা পাতোঁ। আমি এইকেইদিনো লগ হৈ কিছুমান ভাওনা সম্পৰ্কীয় কথা পাতিছোঁ। আমি আচলতে আলোচনাহে কৰিব বিচাৰিছোঁ যে ভাওনাৰ ক্ষেত্ৰত আমাৰ খুঁটি নাতি কি আছে, আমি কি কৰিলে এই সংস্কৃতিটোক আৰু আগবঢ়াই নিব পাৰিম। ইয়াত ভাওনা দল কিমান আছে মই নাজানো, তেওঁলোকে যদি কথাখিনি আচলতে মন দি শুনে বা যদি বহি আনিছে কিছুমান কথা নোট কৰি যোৱা ভাল বুলি মই ভাবোঁ। যে প্ৰথম কথা হ'ল এই বৃহত্তৰ ভাওনা সংস্কৃতি এফালে ই ভক্তি মাৰ্গৰ লগত জড়িত, আনফালে ই লোকধৰ্মী, আকৌ ই নাট্যধৰ্মী, ই শাস্ত্ৰীয় গুণেৰে পৰিপূৰ্ণ, আনফালে ই পৰিৱেশ্য কলা, এই গোটেই দিশকেইটা ভাওনা সংস্কৃতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। সেই কথাটো আমি মন কৰিব লাগিব। যদি তাক বাদ দি আমি ভাওনা কৰিবলৈ যাওঁ সেয়া ভাওনা নহয়। ডক্টৰ কেশৱানন্দ দেৱগোস্বামীয়ে অংকীয়া ভাওনা নামৰ গ্ৰন্থখনত কৈছে যে তাকে যদি আমি নকৰোঁ সেয়া ভাওনা নহয়, ভেকু ভাওনা হ'ব। গতিকে বা আমি ভাওনাক ভাওনাৰ দৃষ্টিৰে সেই মঞ্চত উপস্থাপন কৰা উচিত, তাত আমি থিয়েটাৰ কৰিবলৈ গ'লে নহ'ব। আপোনালোকে সকলোৱে জানে যে ভাওনা এটা গীতিধৰ্মিতাৰ দিশ আছে,
তার লগত নৃত্য আছে, তার লগত পদ পয়ার ভতিমা শ্লোক সকল জড়িত হয়ে আছে। অঙ্কীয়া ভাওনাটো আছে, এটা মাতৃভাষার ভাওনাটো কিছু পরিবর্তন হয়েছে, কিন্তু মূল কথাখিনি একেই আছে। মই আজির যে এই মাতৃভাষার ভাওনা গোটেই অসমজুৰি নহয়, উজনি অসমজুৰি বিশেষকৈ হয়ে আছে। মই এটা কথাই কব খুঁজো এই আসনের পৰা, আসলতে ব্ৰজাৱলী ভাষার বা অঙ্কীয়া ভাষার যে ভাওনা, সেই ভাওনার লগত যদি আমি মাতৃভাষার ভাওনার আলোচনা করবলে যাও, তার পার্থক্য নিরূপণ করবলে যাও, মূল দৃষ্টিতে মই দুটা কথা দেখা পাও যে গোটেই অঙ্কীয়া ভাওনা শৈলীটো বর্তমান কিন্তু প্রতিযোগিতার মঞ্চবর রক্ষিত হয়েছে, তাত কেবল ভাষান্তর হয়েছে। আমি জানো অঙ্কীয়া ভাষার অঙ্কীয়া নাটর ভাষা আসলে ব্ৰজাৱলী, ব্ৰজাৱলী ভাষাত অঙ্কীয়া ভাওনা করা হয়েছিল, আর এতিয়া আমি ব্ৰজাৱলী ঠাইত মাতৃভাষা লৈছো। তার পরিবর্তে কিন্তু আপুনি অগ্নিগড়ের তলেদি জোড়া বা গায়ন বায়নের জোড়া আহি তারপর সূত্রধার ভাওনা আরম্ভ চরিত্রর প্রবেশ প্রস্থান অভিনয় শেষত কল্যাণ খরমান, কল্যাণ নহবও পারে, কল্যাণ রাগ তো নহয়, কেতিয়াবা পূর্বী রাগও হব পারে, কোনোবা নাটত ধনশ্রী রাগও আছে, যে খরমান তালত যে কেবল কল্যাণ রাগহে হব পারে এনে কথা নহয়। আমি যদি চাও মহাপুরুষ দুজনার শঙ্করদেবর নাটত পারিজাতহরণ আর কেলিগোপাল নাটত কিন্তু পূর্বী রাগরহে উল্লেখ আছে শেষত, গতি সেই খরমান তালর নাচর পৰা একেবারে শেষর মুক্তিমঙ্গল ভতিমালৈকে এই গোটেই অঙ্কীয়া ভাওনার যিটো রীতি নীতি যি নিয়ম শৃঙ্খলা সেইটো তাত রক্ষিত হয়েছে বলে আমি ভাবিছো। যদি তাত কোবাত খুঁটি নাতি আছে সেইখিনি আমি শুধরাই লওয়া ভাল। এতিয়া কিছুমান কথা আছে আসলতে, সেই কথাখিনি আমি অকণমান ভাবি চা ভাল। আজি অলপ আগতে ইয়াত এগৰাকী উৎপল খনিকৰ ডাঙৰীয়ে কৈ গৈছে যে জেচাং শ্রীমদ যশোদা সুতপুত কমলে আমি ভাওনা আৰম্ভতে অগ্নিগড়ৰ বাহিৰত আমি এই শ্লোক ফাঁকি গাওঁ। এতিয়া কথা হল আমার ভাওনাত এই শ্লোক ফাঁকি কেতিয়া কোরপরা আহিল, তার ইতিহাস কিমান পুরনা, এই কথাটো কিন্তু বহুত মই খুচরিলো, খুচরি খুচরি মই একো নাপালো। তারপরা মই দুটা কথা উদ্ধার করলো, এক হল এটো আপনাদের লিখি রাখিব পারিলে কথাটো মনত রাখক যে জেসাং শ্রীমদ যশোদা সুতপুত কমলে এই যেটো শ্লোক এটো বানেশ্বর বিদ্যালঙ্কার নামর এজন সংস্কৃত পণ্ডিতর, বানেশ্বর বিদ্যালঙ্কার নামর এজন সংস্কৃত পণ্ডিতর উদ্ভট সাগর গ্রন্থখনের নাম, উদ্ভট সাগর নামর গ্রন্থখনের পৰা এই শ্লোকটো অনা হয়েছে। আর আমি আজি যি প্রতিযোগিতার মঞ্চত ভাওনা করছো বা গাঁয়ে ভূঁয়ে, এটা কথা আমি দেখা পাও যে ইয়াত কমলাবাড়ী থুলর ভাওনার প্রভাবটো বেশি, গীতমাত এই পরম্পরাটো আমি ইয়াত রক্ষা করছো। আমি এনেকুৱা কব খোঁজা নাই যে বৰদোৱা থুলৰ ভাওনা হব নালাগে, কিন্তু উজনি অসমত কমলাবাৰী থুলৰ ভাওনাৰ এটা প্ৰভাৱ আছে। কিন্তু ইয়াত কমলাবাৰী সত্ৰৰ এজন বৰবায়ন আছে, তেখেতেই কব যে জেচাং শ্ৰীমদ সুতপুত কমলে এই শ্লোকটো কিন্তু সত্ৰত গোৱা নহয়, গোৱা হয়নে ভাওনাত নাগায়। গতিকে এনেকুৱা কিছুমান কথা আমি এৰা ধৰা কৰিছোঁ, সেই কথাবোৰ আমি চাব লাগে, আলোচনা কৰিব লাগে, তাৰপৰা যিটো গ্ৰহণ কৰিব পাৰি গ্ৰহণ কৰিব লাগে আৰু যিটো বৰ্জন কৰিব পাৰি, যিটো বৰ্জন কৰিলে আমাৰ সংস্কৃতিটো আৰু ভাল হয়, আমি বাহিৰলৈ লৈ যাব পাৰোঁ, সেই কথাটো আমি চাব লাগে। চাওক সদাশয় দৰ্শকবৃন্দ, আমি ইয়াত ভাওনা কৰিছোঁ এইটো এটা সুকীয়া কথা। আমি যেতিয়া ভাওনা দল এটা বাহিৰলৈ লৈ যাম, অসমৰ বাহিৰলৈ লৈ যাম, আপোনালোকে জানে সংগীত নাটক একাডেমীয়ে সত্ৰীয়া নাচৰ স্বীকৃতি দিছে, যেতিয়া সংগীত নাটক একাডেমীয়ে যেতিয়া ভাওনা দল এটা বিচাৰিব, তেওঁলোকে কিন্তু ইয়াৰ মাটিৰ গুণ থকা, ইয়াৰ গীত পদ মাত অভিনয়শৈলী, ইয়াৰ সাজ পোছাক মানে আহাৰ্য বুলি আমি যিটো কওঁ, সেই আহাৰ্যলৈকে গোটেই কথাখিনি নিৰীক্ষণ কৰে, তাৰপিছতহে তেওঁলোকে সেই কথাখিনি আগবঢ়ায়। এতিয়া মই কব খোঁজা কথাটো হল যে আপোনালোকে জানে যে অঙ্কীয়া ভাওনার পৰাই সত্ৰীয়া নাচ পরবর্তী সময়ত একক গোট নাচ হিসাবে সৃষ্টি হল। চিহ্নযাত্রা যদি আমি চাও তাত শ্রীহরি সতানন্দ এই সকল নতুয়াই নাচিছিল বলে চরিত পুথিত উল্লেখ আছে, গতিকে সেই তারপরা সত্ৰীয়া নাচৰ সৃষ্টি হৈছে আৰু অঙ্কীয়া ভাওনাৰ বুকুৰ পৰাই সত্ৰীয়া নাচৰ সৃষ্টি। গতিকে তাৰমানে সত্ৰীয়া নাচক বাদ দি আমি অঙ্কীয়া ভাওনা বা বৰ্তমানৰ মাতৃভাষাৰ ভাওনাক আমি নিলগাই চাব নালাগে বা নুচুৱাই ভাল। এই ক্ষেত্ৰত এটা কথা আছে যে আমি প্ৰথম সূত্ৰধাৰতে আমি নাচ পাওঁ, নাচৰ প্ৰথম গায়ন বায়ন আছে বা জোৰা গোৱা বুলি কয়, তাত পদচালনা আছে, হস্তৰ কিছু প্ৰয়োগ আছে,
পদচালনা আছে, ভৰিমান আছে, সেয়া সুকীয়া কথা। কিন্তু আমি শুদ্ধ ৰূপৰ নাচৰ ৰূপ এটা আমি কিন্তু সূত্ৰধাৰী নাচত পাওঁ। আজি ইয়াত মই কৈছোঁ যে বিকাশ হাজৰিকা শইকীয়া ডাঙৰীয়া আছে, প্ৰথম সূত্ৰধাৰী নাচৰ যিখন বাজনা খিত খিতি তাক ধেই দাও, খিত খিতি তাক ধেই দাও, এই যিখন বাজনা, এই বাজনাখন আচলতে পৰৱৰ্তী সময়ৰ সংযোগ। এইটো শ্ৰদ্ধাৰ শ্ৰী শ্ৰী পুৰণা কমলাবাৰী সত্ৰৰ এগৰাকী প্ৰপন্ন শিষ্য, যি আচলতে আমাৰ অতি শ্ৰদ্ধাৰ গুৰু, সংগীত নাটক একাডেমী বঁটা বিজয়ী ৰখেশ্বৰ শইকীয়া বৰবায়ন ছাৰে এই বাজনাখন সংযোগ কৰিছিল আৰু বাজনাখনৰ নাম দিয়া হৈছিল ঢলনা। হয়নে বিকাশ শইকীয়া? গতিকে সেই নাচখন আমি কৰিছোঁ, কিন্তু আমি ইয়াত দেখা পাইছোঁ, প্ৰায় মই বহু প্ৰতিযোগিতাৰ মঞ্চত বিচাৰক হিচাপে আহোঁ, আমাক কিন্তু জগন্নাথ মহন্ত ছাৰ, কেশৱানন্দ দেৱগোস্বামী ছাৰ, নৃত্যাচাৰ্য যতীন গোস্বামী ছাৰে যেতিয়া আমাক সূত্ৰধাৰী নাচ শিকাইছিলে, আমি অংকীয়া ভাওনাত নাচিছোঁ, অসমৰ বিভিন্ন মঞ্চত নাচিছোঁ, অসমৰ বাহিৰত নাচিবলৈ গৈছোঁ, কেলি গোপালত নাচিছোঁ, ৰুক্মিণী হৰণত নাচিছোঁ, পাৰিজাত হৰণত নাচিছোঁ, তেতিয়া কিন্তু ইয়াত যিটো হিচাপ যি ধৰণে কৰা হৈছে সেই ধৰণে কিন্তু আমি নাই কৰা, আমি অকণমান বেলেগকৈ কৰিছিলোঁ। সেই কথাটো মই এইকাৰণেহে ক'ব খুজিছোঁ যে সত্ৰীয়া নাচে এতিয়া চক শাস্ত্ৰীয় স্বীকৃতি পালে সংগীত নাটক একাডেমীৰ পৰা। তাৰপিছত যদি আমি নাচবোৰৰ এটা হিচাপ ঠিক কৰি নলওঁ, আমি যদি এটা শুদ্ধ ৰূপ বান্ধি নলওঁ, ইয়াৰ শাস্ত্ৰীয় গুণটো ৰহিত হ'ব, শাস্ত্ৰীয় গুণটো কিন্তু ইয়াৰ ৰহিত হ'ব। আৰু সেইটো আমি ইয়াত আমাৰ একো নকয়, আমি যেতিয়া বাহিৰলৈ যাম তেতিয়া কিন্তু সুধিব যে ইয়াৰ আগৰ এখন ভাওনা আহিছিল বা সত্ৰীয়া নাচ নাচিবলৈ সূত্ৰধাৰ আহিলে, সূত্ৰধাৰী নাচ কৰিলে, সেইখন নাচৰ লগত দেখোন আপোনালোকৰ নাচখন নিমিলে, সেই কথাটো ডাঙৰ কথা। সেইটো আমাৰ জাতীয় পৰিচয়, সেই পৰিচয়টো যাতে আমি শুদ্ধ ৰূপত অক্ষুণ্ণ ৰাখিব পাৰোঁ সেই কথাটো আমি মন কৰা দৰকাৰ, সেই কথাটো সকলোৱে মন দিব। কাৰণ আৰু এটা কথা যে মাতৃভাষাৰ ভাওনাত যে সূত্ৰধাৰী নাচৰ পাছত খৰমানৰ নাচ আছে, সেইখিনি আমি কৰিব লাগিব বুলিয়ে কথা নাই, যদি কিন্তু কৰে, যদি কৰে সেই কথাটো শিকি বুজি লৈ শুদ্ধভাৱে কৰিলে ভাল। মই বিকাশক অকণমান ফোনটো দিছোঁ, মই অকণমান দেখাই দিব খুজিছোঁ। তাক ধেই দাও, খিতি তাক খিতি তাক ধেই দাও, এইবোৰ একোটা একোটা আচলতে উদাহৰণ। তাৰমানে বেছি ইক' হ'লে কথাবোৰ বুজিবলৈ অসুবিধা হ'ব। তাৰ পাছত এই কথাটো মই আকৌ কৈছোঁ যে আমি দুবাৰ কৰিছিলোঁ, এতিয়া আপোনালোকে গোটেই ভাওনা দল বা ইয়াত গুণী ব্যক্তি আছে উজনি অসমত, কিবা গোটেই ভাওনাবোৰক লৈ এটা পৰীক্ষা নিৰীক্ষা আৰম্ভ হৈছে, চৰ্চা হৈছে, আমি কোনটো কৰিম? আমি মূলটো কিন্তু মোৰ মতে, মই ব্যক্তিগতভাৱে কৈছোঁ, আমি মূলটো নেৰা ভাল, আৰু মূলটো এৰিলে ইয়াৰ শাস্ত্ৰীয় গুণটো নাইকিয়া হৈ যাব। আৰু সেইটো কৰিবলৈ আৰু ইমান গুণী গুৰুসকলে সেইটো কৈছে, সত্ৰই আজি 500 বছৰৰ কাল সেইটো ৰক্ষিত কৰিছে, চৰ্চা কৰি আছে, তাক আমি হাত দিয়া উচ্চতে উচিত নহয়। আৰু সেইটো কৰিলে তাৰ সুন্দৰ সমাহিত যিটো শৈল্পিক গুণ বুলি আমি কওঁ সেইটো ৰহিত হ'ব। মই সূত্ৰধাৰজনক পুনৰ কৈছোঁ, কথাটো চাই লওক, আৰু এই কথাটো লাইভ কৰিছে যদিতো আৰু ভাল, মই আকৌ লাগিলে দেখাই দিছোঁ।
এটা হিসাবলে আহিব পাৰো নেকি মই উৎপল খনিকৰ ডাঙৰিয়াক ইয়াত দেখা পাইছো সেই কথাটো মই কলো সূত্ৰ ধাৰতে মই আৰম্ভ কৰিছো তাৰ আগৰ ভাওনা এখনত মই কৈ থৈ গৈছিলো এই কথাটো কৰবাত কৰবাত ইয়াতো গুণটো পাইছো চাও ভাওনাটো হল আধ্যাত্মিকতাৰ লগত জড়িত ভাওনা হল ভক্তিমাৰ্গৰ বস্তু যেতিয়া অগ্নিগড়ৰ তলেদি গায়ন বায়নৰ জোৰাটো ওলাই আহিছে দুডাল আৰিয়া ধৰিছে নহয় আৰিয়া দুডাল ধৰি আনিছে এনে ভাওনা পাইছোঁ তাৰমানে ডিজেল পেট্ৰলৰ গোন্ধত থাকিব নোৱাৰা এটা অৱস্থা তাৰমানে ডিজেল পেট্ৰল ভৰাই লৈ জ্বলায় সেইটো নকৰিলে ভাল সেইটো মিঠাতেলেৰে কৰক জ্বলাবলৈ অকণমান সময় লাগিব পাৰে কিন্তু চাওক এইটোৰ লগত পৰিৱেশ প্ৰদূষণৰ কথাটো আৰু পবিত্ৰতাৰ কথাটো জড়িত হৈ আছে আমি এই মঞ্চখনকনো কেৰাচিন তেলৰ ভূটাটো বা আৰিয়াডাল ভূটা বুলি নাই কোৱা বা পেট্ৰলৰ ভূটাটো আমি কিয় জ্বলাব লাগে আমি অন্য আমাৰ ধৰণেৰে আমি কামখিনি শুদ্ধ ৰূপত আগবঢ়াই নিব নোৱাৰোঁ নেকি এক দুই নম্বৰ মই বিকাশক অনুৰোধ জনাম দিশ প্ৰণামৰ নাচখন তাক ধেই তিনি খেতি ধেই খেলি মেলি আছে মই যিটো দেখিছোঁ খেতি তিনি তাক দেই তিনি খেতি দেই তাক যি দে গীতা তা খেতি তা দে গীতা খেতি তিনি তাক দেই তিনি খেতি দেই যি দে গীতা তা খেতি খেতি তিনি তাক দেই তিনি খেতি দেই যি দে গীতা তা খেতি তা দে গীতা খেতি তিনি তাক দেই তিনি খেতি দেই যি দে গীতা তা খেতি তা দে গীতা খেতি তিনি তাক দেই তিনি খেতি দেই ঋজি দে গীতা তা খেতি তা দে গীতা তিনি খেতি দেই ঋজি দে গীতা তা খেতি তা দে গীতা তিনি খেতি দেই ঋজি দে গীতা তা খেতি তা দে গীতা খেতি তিনি তাক দেই তিনি খেতি দেই ঋজি দে গীতা তা খেতি তা দে গীতা তাক দেই তিনি খেতি দেই ঋজি দে গীতা তা খেতি তা দে গীতা তিনি খেতি দেই ঋজি দে গীতা তা খেতি তা দে গীতা আমি কিন্তু তেনেকৈ শিকিছিলোঁ আমি যদি কাটি ছটাটো এনেকৈ মাৰোঁ এইফালে বা এইফালে মাৰিছোঁ এইখন হ'ল চুটকোলা তালৰ নাচখন তাৰ পাছত আহিলে সূত্ৰধাৰ চৰিত্ৰই প্ৰয়োগ কৰা হস্ত দৈৱকীয় দেখুৱাইছে এনেকে লক্ষ্মীও দেখাইছে এনেকে এই কথাটো আচলতে এইটো কি বুজাইছে আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াত চিংগাৰক জড়িত হৈ আছে বস্তুটোৰ কাম ভাবলৈ গুচি গৈছে গতিকে আমি দৈৱকীক বেলেগকৈ শিকা দেখুৱাব পৰা হস্ত আমাৰ আছে নে নাই নিশ্চয় আছে আমাৰ সত্ৰৰ ভঁৰালটো ইমান কম বস্তুৰে পৰিপূৰ্ণ হৈ থকা নাই সম্পদেৰে চপচপীয়া এটা ভঁৰাল গতিকে আমি য'তে ত'তে এই স্তন হস্তটো দেখুৱাব নালাগে এইটো চিংগাৰলৈ গুচি যায় আৰু এইটো ভক্তিৰহিত কোনোবা আসুৰিক কোনোবা ৰাক্ষসী নাৰীৰ কিবা প্ৰেমালাপৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিছোঁ বেলেগ কথা কিন্তু আমি কি কৰোঁ আমি দৈৱকী সেই কথাটো চাব লাগে সেই হস্ত প্ৰয়োগৰ ক্ষেত্ৰত তাৰপিছত আহিলে জয় জয় হস্ত মই ৰামেশ্বৰ পৰ্বায়ন ছাৰৰ ওচৰতো নাচ শিকিছিলোঁ এখেতৰ বিকাশ শইকীয়াৰ গুৰু আমি জয় জয় আমাক ভুলকৈ কৰিলে মানে এইটো ধৰিছিলে যে কেনেকৈ কৰিব লাগে গতিকে মই কোৱা নাই মই কেতিয়াও ক'ব খোজা নাই যে মই কৰাটো কৰক কিন্তু আমি যি ধৰণে আমাক মহান গুৰুসকলে শিকাইছিল তাৰে এগৰাকী গুৰু একেবাৰে অকাডেমি ৰত্ন পদ্মশ্ৰী
সংগীত নাটক একাডেমি বঁটা বিজয়ী যতীন গোস্বামী স্যার এতিয়াও জীয়াই আছে। আমি ভুলকে কইলে আমাক ধরেছিল। মই এই কথাকিটা এইকারণে কইছো যে আমি এবার শুদ্ধ করব পারো নাকি। রজা হস্ত সব রজা বলে কতে দুই ধরনের থাকে, ধার্মিক রজা। আমি ধার্মিক রজা আমাক শিকাইছে নাই আমাক এনেকে দিছে নিবা দখর ধার্মিক রজা আমাক এনেকে হয় না দিকাছে আদি কালে কিন্তু এই ফালো মারে এই ফালো মারে আমাক এতি মহ ধার্মিক রজা হলে এটু হবো দখরতে হোক তেনবা ধার্মিক গুণবান রজা ভক্তি পরায়ণ রজা যদি কি অধার্মিক হয় কংহ সেই কথাটো হস্তটো রজা হস্ত এটা নহয় দুটা, গতিকে সেই কথাটো ঠিক করে লব লাগে। আর এই কথাব ইতিমধ্যে একটা হিসাবলৈ একটা সিজিললৈ আহিছে, গতিকে তারপর যদি আমি এই কথাব খেলি মেলি করো আমার গোটেই জাতিটোর কারণে আমার সংস্কৃতিটোর কারণে এই একটা পরিতাপর কথা হব বলে মই গণ্য করো। শ্যাম হস্ত মই খেলি মেলি দেখিছো, মই যেটো দেখিছো ইয়াত বেলেগ বেলেগ ধরনের করেছে, আমাক শ্যাম দিছিলে এনে হয়নে, এইটো শ্যাম এনেকা শ্যাম দেখায়, সেই কথাবোৰ চাব লাগে। অঁ বিকাশ শইকীয়াই কৈছে যে সূত্রধারী আর গায়ন বায়ন মই কই কই নোৱাৰিলো, পাৰিব লাগিব। এইটো স্যার আপোনাকো মই কৈছো, আসলতে আমার এটা দায়িত্ব, আমার বয়স হৈছে, এতিয়া পাছৰখিনিক আমি শিকাই বুজাই শুদ্ধ রূপত আগবাই নিয়াটো ভাল। আজি মোৰ এটা কথা অকণমান ভাল লাগিলে, শেষৰ ভাওনা দলটোত খৰমানৰ নাচখন কিবা এটা গতিলে আহিছে। আজি ইমান বছৰ বিচাৰক কৰিলোঁ, ইমান ভাওনা চালো, কেতিয়াবা বিচাৰক নকৰিলেও ভাওনা চাবলৈ আহোঁ দৰ্শক হিচাপে। এই খৰমানৰ যিখন নাচ খেলি মেলি পাওঁ, আমি খৰমানৰ নাচ প্ৰথমখন মোৰ বিকাশ শইকীয়াৰ লগত কিমান মিলে নাজানো, দেই দেই গ্রিন দাং দাউ কিট তাল কিট টাউ তাক দেই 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 দাউ কিট তালাউ কিট টাউ তাক দেই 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 দাউ কিট কিট টাউ তাক দেই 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 দাউ কিট দেই দেই গ্রিন দাউ কিট কিট টাউ তাক দেই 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 দাউ কিট কিটি তাক দেই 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 কিটি তাক দেই দেই কিটি তাক দেই কিটি তাক দেই দিনা কিটা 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 কিটি তাক তাক দিনাক দেই। আমি এতিয়াও গুৱাহাটীত অংকীয়া ভাওনা সমারোহে হোক বা অন্য ভাওনায় হোক, পল্টন বজাৰ নামঘৰতে কৰোঁ বা বামুনী মৈদাম নামঘৰতে কৰোঁ, শংকৰ জন্মোৎসৱতে কৰোঁ, আমাৰ কিন্তু মানে সত্ৰীয়া শিল্পীসকলৰ এই ক্ৰমটো আমাৰ শুদ্ধ আছে, আমি কেতিয়াও তাৰ আগপাছ নকৰোঁ। তাৰ পাছৰ নাচখন বেলেগ ধৰণে হয়, আজি সেইখন ইয়াত ঠিকেই কৰিছে, কিন্তু পংকজে কৰা মই দেখিছোঁ। তাতাও খিটাও তাক দেই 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 দাও খিট খিটাও তাক দেই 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 দাও খিট হাত ভরি চালনা করব পারে। এই কথাখিনি অকনমান আমি যদি সিজিললে আহিব পারো, মোর এটো আলোচনা হে, মই বারে বারে কৈছো যে এটো আমি আলোচনা হে কৰিছো, যে আমি অকনমান যদি এনেকে প্র্যাকটিক্যালি মানে ব্যবহারিক বিষয়ে নাচখিনি যদি বা গোটেই কথাখিনি আলোচনা করো, তেতিয়াহলে আমি নিশ্চয় সফল হম বলে ভাবো। আর একটা কথা, এতিয়া ভাওনার মই এইখিনিলে বাদ দিলো, শ্রীকৃষ্ণ বা বিষ্ণু নারায়ণের কথালে আহিছো, পিতবস্তে শুভে আতি শ্যামক অলপের গাই আছে, গীততো গাই আছে, কিন্তু প্রায় ভাগ চরিত্রতে দেখিছো ঈশ্বর চরিত্র নারায়ণে হোক বিষ্ণুয়ে হোক পিত নাই হওয়া ধুতিখন, পিত মানে কিন্তু হালধীয়া নহয়, সেই কথাটো আমি মনত রাখা দরকার। পিতটো হালধীয়া নহয়, যেটো পাতল হালধীয়া সেইটো হালধীয়া, তাতকে এটা ডাঠ যেটো অলপ ডার্ক মানে সেইটো কমলা রঙও নহয় তাতকে অলপ পাতল,
কিন্তু হালধিয়াতকৈ অলপ ডাঠ, সেই ৰংটোহে পিত। সেই কথাটো আমি মনত ৰখা দৰকাৰ। মই এবাৰ কেলিগোপালত কৃষ্ণ নাচিবলৈ ধুতি এখন মানে বিৰাট হিচাপত চিলাই আনিলোঁ, নাচিমগৈ আৰু বেংগলোৰত নাচিমগৈ। মই খুব আঠে বেঠে মানে যতীন গোস্বামী ছাৰৰ ওচৰলৈ আৰু তেতিয়াৰ দিনত চুৰিয়া এখন চিলাই লৈ পিন্ধাটো বহুত আনন্দৰ কথা। মই গৈছোঁ আৰু কেলিগোপালত, মই কৃষ্ণ নাচিম, মই ছাৰক গৈ দেখুৱালোগৈ। ছাৰে ক'লে তই এখন কি চিলাই আনিলি, ইমান পাতল এখন নহয় নহয়। বোলো কেলে, বোলে হেৰৌ পিত আৰু হালধীয়া একে নহয় নহয়, বুজিছনে, তই এখন নহ'ব, এখন পিন্ধি তই নাচিব নোৱাৰিবি। এতিয়া পাছদিনা যাবই লাগে, কি কৰিম? বোলে নহয় তই আমাৰ বাকচত ধুতি আছে তেনেকুৱা পিতৰ ধুতি, এই গুণাকৰ দা মান্যত দা, তাৰমানে আমি মান্যত দা বুলি কওঁ, মান্য দা ক'লে তাক ধুতিখন উলিয়াই দিবি, সি সেইখনে পিন্ধি নাচিব। গতিকে মোৰ আৰু গুৰুৰ আজ্ঞা মানি মই ইমান ধুনীয়াকৈ চিলাই অনা ধুতিখন চখত পিন্ধিম বুলি ভাবিছিলোঁ, সেয়া নহ'ল। আমি তেনেধৰণে কামবোৰ কৰিছিলোঁ আৰু ভাবোঁ এতিয়াও সেই কামবোৰ তেনেধৰণে হওক। ইয়াৰ পাছৰখিনি আচলতে মই নকওঁ, অভিনয়ৰ কথাখিনি বা গোটেই কথাখিনি ক'বলৈ গ'লে বহুত সময় ল'ব, গতিকে সেই সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই অন্তত আজি যিখিনি কথা আলোচনা কৰিছোঁ সেই কথাখিনি আচলতে আমাক এটা বাট কাটি দিলে ভাল ভাবিছোঁ। সেই কথাখিনি আমাক কিছু আগবাঢ়ি যোৱাত সহায় কৰিলে আমাৰ জাতিটোৰ কাৰণে, আমাৰ সংস্কৃতিটোৰ কাৰণে এটা ভাল কথা হ'ব। আৰু আচলতে কথাটো এনেকুৱা, বহু ভাওনা দেখিছোঁ যে ভাওনা কোৱাৰ বচন নিক্ষেপণৰ এটা শৈলী থাকে। আমি মই সংলাপ শব্দটো সেইকাৰণে কোৱাই নাই, ভাওনাত আমাৰ বচন গোৱা বুলিহে কয়। গতিকে সেই কথাটো হ'ব লাগে। আৰু মই প্ৰথমে কৈছিলোঁ যে আমি যিটো ভাওনা কৰি আছোঁ সেইটো এতিয়া কমলাবাৰী থোলৰ মূলতঃ আমি কৰি আছোঁ, কিন্তু আমাৰ থোল বেলেগ বেলেগ আছে। যে আমাৰ বৰদোৱা থোল আছে, বৰপেটাত ভাওনা সংস্কৃতিটো নাইকিয়া হৈ গ'ল, যদিও আচলতে বৰপেটাতে প্ৰথম ৰঙিয়াল গৃহ সাজি তাতেই ল'ৰাক ছোৱালী সজাই নচোৱা হৈছিল বুলি চৰিত পুথিত উল্লেখ আছে, যাৰ কাৰণে ৰজাৰ বিচাৰত এই ৰঙিয়াল গৃহ দোষী সাব্যস্ত কৰি জ্বলাই দিয়া হৈছিল। এই কথাবোৰ আপোনালোকে নিশ্চয় জনাসকলে জানে। গতিকে সেই গোটেই কথাখিনি লক্ষ্য কৰি যদি আমি আগবাঢ়ি যাওঁ আমি নিশ্চয় উপকৃত হ'ব পাৰিম। মই চাগে আপোনালোকৰ পৰা অলপ বেছিকৈ সময় ল'লোঁ, কিন্তু আচলতে এই কথাখিনি আচলতে মোৰ বহুদিনৰ পৰা মনত খুদুৱাই থকা কিছুমান কথা, সেইকাৰণে আপোনালোকৰ ওচৰত কথাখিনি দাঙি ধৰিলোঁ। ইয়াৰ পাছৰ কথাখিনি বিকাশ শইকীয়া আগবঢ়াই নিব বুলি মই আশা কৰিছোঁ। সকলোলৈকে পুনৰবাৰ মোৰ শ্ৰদ্ধা জনাইছোঁ। মই পুনৰবাৰ কৈছোঁ যে আমি নিমিত্ত মাত্ৰ, আমি সংস্কৃতি ভাল পাওঁ, সত্ৰীয়া নৃত্যৰ লগত জড়িত, লেখা মেলা কৰিছোঁ কিবাকিবি, গতিকে সেইকাৰণে এই কথাবোৰ খুটি নাটি মাৰি আলোচনা কৰিবলৈ চেষ্টা কৰোঁ বা কৰিছোঁ। তাত যদি কিবা ভুল হৈছে আপোনালোকে আপোনালোকৰ মাজৰে এজন বুলি সাৱটি ল'ব, ক্ষমা কৰিব, ধন্যবাদ। ডিমৌবাসী ৰাইজৰ সহযোগত আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলবাসী ৰাইজৰ সহযোগত সদৌ অসম ভাওনা প্ৰতিযোগিতা, স্থান ডিমৌ ৰাজহুৱা খেলপথাৰ, শিৱসাগৰ, অসম। এই ভাওনা প্ৰতিযোগিতাৰ যি উদযাপন সমিতি, আয়োজক সমিতি, সকলোকে মই সেৱা জনাইছোঁ আৰু ওখ হৈছে আপোনালৈ সকলো আয়োজক কমিটি, উদযাপন সমিতি, সকলো যি এই মহান কৰ্মভাগী আপোনালোকে কৰিলে, এই দ্বিতীয় বৈকুণ্ঠস্থলী সদৃশ হৈ পৰিছে গোটেই মানে পৰিৱেশটো। এই আপায়সতে মই এই মহান কৰ্মভাগীত নিজে জড়িত হ'বলৈ পাই নিজকে ধন্য মানিছোঁ আৰু লগতে বিদ্যুতকে প্ৰমুখ্য কৰি, যিহেতু মই ইয়াত সকলোকে নামো নাজানো, বিদ্যুতে মোক ফোন যোগে ফোন কৰিছিলে আৰু সেই যোগে মই আহিলোঁ আৰু আহি মোৰ অনুভৱ খুব ভাল লাগিছে। এইটো কাৰণে ভাল লাগিছে, এওঁলোকে প্ৰথমবাৰৰ কাৰণে ভাওনা প্ৰতিযোগিতা এটা আৰম্ভ কৰিছে প্ৰথমবাৰৰ কাৰণে, আৰু ইমান ধুনীয়া পৰিৱেশ মই দেখি সঁচাকৈ মানে অভিভূত হৈছোঁ, প্ৰথম পাতিছে বুলি ক'ব নোৱাৰি। লগতে এতিয়াই মই কথাষাৰ পাহৰি যাব পাৰোঁ, কৈ থওঁ, এয়া প্ৰথম হৈছে ক্ৰমান্বয়ে এই যে ধাৰা অব্যাহত থাকে পিছৰ বছৰলৈ, তাৰ পিছৰ বছৰলৈ, তাকে কামনা কৰিছোঁ। ভাওনা সম্পৰ্কীয় দুটামান কথা কওঁ। মোৰ লগত বহি থকা মোৰ দাদা নিৰেন দা, মোৰ শ্ৰদ্ধাৰ নিৰেন দা,
হেমন্ত ভাইটি অভিজিত মোৰ হৰিভকত আমি হৰণীয়া হৰিভকত একেলগে আমি অভিজিতে মই বহুত খোল বাদনৰ প্ৰতিযোগিতা কৰিলোঁ বাহনা ফালে বাহনা চাৰিগাঁও ফালে শংকৰোৎসৱৰ দিনত আমি যাওঁগৈ একদম মই তালি টোপোলা বানি এমাহৰ কাৰণে শংকৰোৎসৱ সেইফালে বহুত বৰ বেলেগ ধৰণে হয় তো সেইকাৰণে যাওঁগৈ এনেই অভিজিতৰ লগত বৰ হেৰি নাছিলে সত্ৰত এবাৰ শৰণ ল'লোঁ তাৰপাছৰ পৰা দেখা দেখি নাছিলেই কৰ্মসূত্ৰে বাৰু সেইবোৰ কথা বাদ দিলোঁ ভাওনা সম্পৰ্কে বৰ বিশেষ কথা নকওঁ মানে কৈ বৰ বিশেষ লাভ নাই মই বহিছোঁ দুই চাৰিখনমানত কৈছোঁ কিন্তু বৰ কাণসাৰ নিদিয়ে মানুহবিলাকে মানে শিল্পীসকলে গায়ন বায়ন আৰু সূত্ৰধাৰীটো মই এৰিয়ে পেলালোঁ তথাপিতো দুটা কথা মই ক'ম গায়ন বায়ন আৰু গায়ন বায়নটো ক'ম মানে কি ক'ম একোৱে নাই গায়ন বায়নক মই দলে বিচাৰি পোৱা নাই এতিয়া আৰু দি দিলোঁ আৰু এনেই আগতেও কৈছোঁ মই এইটো প্ৰতিযোগিতাত গায়ন বায়নৰ দল বিচাৰি নাই পোৱা এতিয়ালৈকে মই এটা এইটো মোৰ মই নাজানিব পাৰোঁ ইয়াত গুণীসকল আছে মই এটা কথা সুধিব বিচাৰিছোঁ গায়ন বায়নৰ আগত আৰ কাপোৰ কেতিয়া পাহিলে আৰু ইয়াৰ অৰ্থটো কি গায়ন বায়নৰ আগত আৰ কাপোৰ কেতিয়া পাহিলে ক'ব পাৰিবনে কোনোবাই গায়ন বায়ন কেলৈ গোৱা হয় মঞ্চত কেতিয়াপা আহিলে কি কথা নাজানো মই আগৰ কোনোবা কম্পিটিশ্যন এখনটো ক'লোঁ এই কথাটো কিন্তু মোৰ গ্ৰহণযোগ্য নহয় আপোনালোকৰ কি নাজানো মই এইটো বিতৰ্ক বুলিয়ে কৈছোঁ আগতে মই কওঁ এই যে মই এনেই কৈ দিছোঁ এনেই উপদেশ দিছোঁ আপোনালোকে চাব বিবেচনা কৰি এইটো নহয় মই ডাইৰেক্ট ভুল বুলিয়ে কৈ দিছোঁ ভুল এইটো কোনে কৈছে কেতিয়াপা কৈছে মই নাজানো মুঠতে এইটো ভুল কাৰণ আপোনালোকে কৰি আছে আদিৰ পৰা অন্তলৈকে কমলাবৰীয়া পদ্ধতিমতে কৰি আছে আপোনালোকে বেলেগ শৈলীৰ যদি আপোনালোকে ব্যৱহাৰ কৰিলে ইয়াত মোক ক'বলগীয়া একো নাই য'ত মই 25 বছৰ থাকি মই শিকি মেলি আহি মোৰ যিটো অভিজ্ঞতা আছে মই যিটো সদায় দেখি আহিছোঁ সেই দেখি অহা বস্তুটোক মই ভুল বুলিয়ে ক'ম আৰু মই এইটো প্ৰত্যাহ্বান কৰিছোঁ মই প্ৰত্যাহ্বান জনাইছোঁ যিসকলে কৰি আছে এতিয়ালৈকে যোনে কওক লাগিলে গায়ন বায়নৰ আগত আৰ কাপোৰ কেতিয়াও হ'ব নোৱাৰে আৰু নোৱাৰে নোৱাৰে আৰ কাপোৰ দুজন চৰিত্ৰৰহে অকল আৰ কাপোৰ প্ৰযোজ্য হয় আমি এতিয়া কৈ আছোঁ অসমীয়া ভাওনা নহয় আমি অংকীয়া ভাওনাই কৰি আছোঁ অকল ভাষাটো অকল আমাৰ হেৰি হৈছে বাকী চব অংকীয়া ভাওনা কৰি পপে প্ৰস্থান গীত মাত সকলো কৰি আছে আৰ কাপোৰ অকল দুজেগাতে ব্যৱহাৰ হয় সূত্ৰধাৰী আৰু কৃষ্ণ এতিয়া দুট ওলালেও আৰ কাপোৰ মৌৰা এটা ওলালেও আৰ কাপোৰ হৰিণা এটা ওলালেও আৰ কাপোৰ আচলতে সূত্ৰধাৰীজন কোন গায়ন বায়নসকল কোন এই পৰমাৰ্থিক কথাবোৰ আচলতে জানিব লাগিব সেই পৰমাৰ্থিক কথাবোৰ জানিলেহে আপোনালোকে এই আৰ কাপোৰ যে ধৰি আছে কিবা কৰি আছে আমি গুৰুজনক অপমান কৰা হৈছে আমাৰ গুৰুজনৰ যি পদ্ধতি আমি যে কৰি আছোঁ আৰ কাপোৰ আমি তেওঁক অপমান কৰি থকা হৈছে সূত্ৰধাৰী কোনে প্ৰথমবাৰ পোনপ্ৰথমবাৰ কাৰণে ক'ত কোনে নাচিছিলে গম পাইনে আৰু ভাওনাত সূত্ৰধাৰীজন কোন হয় প্ৰকৃততে সেইজন গুৰুজন হয় গায়ন বায়ন কোনে গাইছিলে গুৰুজনে গাইছিলে কৃষ্ণজন কোন হয় সেইজন আমাৰ গুৰুজন হয় এনেকুৱা ধৰণৰ কথা কিছুমান আছে গায়ন বায়ন সূত্ৰধাৰী ওপৰত মই বৰ বিশেষ নকওঁ এই মানে কি হ'ল আগতে বহুত ক'লোঁ কিবাকিবি তথাপিতো ভাওনাৰ এতিয়া দেখিছোঁ এই ধেমালিবোৰ চব ধেমালি বজায় ভাওনাত প্ৰযোজ্য হয় অকল ন ধেমালি বৰ ধেমালি ঘোষা ধেমালি ইয়াত দেখিছোঁ ৰাম ধেমালি কিবাকিবি বজায় সূত্ৰধাৰীৰ ক্ষেত্ৰত সেয়া নাচৰ ভাগ চাৰিটা আছে আজি দেখিলোঁ কি কৰিলে ৰাগ নোগোৱাৰ আগতে গত নাচখন নাচি থৈ দিলে ৰাগটো নিদিয়া আগতে গত নাচখন নাচি থৈ দিলে সূত্ৰধাৰী নাচৰ ভাগ চাৰিটা আৰম্ভণি বা বাজনাৰ নাচ ৰাগ দিয়াৰ পাছত যিমানখিনি নাচ দিয়া হয় সেইখিনি ৰাগৰ নাচ নান্দী গীতৰ আগলৈকে নান্দী গীত অৰ্থভতিমা গাই পেলাই গতৰ নাচ নাচে নাম্বাৰ 3 গতৰ নাচ
আৰু নম্বৰ 4 হৈছে শ্লোকৰ শ্লোকৰ নাচ মানে বাজনাৰ নাচ সেই কৰমটো আপোনালোকে মনত ৰাখিব ভুল হ'ব পাৰে মই শুদ্ধ নহয় সম্পূৰ্ণ কিন্তু মই যিকিটা ভুল একেবাৰে ভুল যেহেতু মই আপোনালোকে মই কৈ আছোঁ বেলেগ শৈলীৰ যদি পৰম্পৰাত আপোনালোকে কৈ থাকিলেহেঁতেন মোক ক'বলগীয়া একো নাই যিহেতু আপোনালোকে পৰম্পৰাত সকলো কমলাবৰীয়া কৰি আছে যিহেতু মই এজন কমলাবৰীয়া ভকত সেৱক সেইকাৰণে মই কৈ থাকিবলগীয়া আছোঁ দুখ পাইছোঁ অন্তৰত এই কথাটো মই কিন্তু আকৌ দোহাই কৈছোঁ দেই আৰ কাপোৰটো কিন্তু মই একদম ভাল লেখা নাই আগৰ বা আগতেও কৈছোঁ এইটো কথা বাকী অকণ ভাওনাৰ ফালে আগবাঢ়োঁ ভাওনা কথাটো হৈছে কি চৰিত্ৰ এটাই আৰ কাপোৰ পৰা ওলাই অহাৰ পাছত প্ৰৱেশ কৰিলে প্ৰৱেশতে মই আগতো কৈছিলোঁ যে চৰিত্ৰ তেওঁ যি চৰিত্ৰই নকওক প্ৰৱেশটোতে তেওঁ চৰিত্ৰটোৰ বহি প্ৰকাশ ঘটিব লাগিব তেওঁ বচন গাব নালাগে তেওঁ প্ৰৱেশতে কৈ দিব লাগিব যে এজন ভীম অ' এজন ভীম হনি কি অ' এজন যিশ্ৰী এজন আমুক এজন তামুক প্ৰৱেশতে ধৰা পৰিব লাগিব আৰু একেবাৰে সাধাৰণ কথা দেই এইকেইটা কথা আগতেও কৈছোঁ এই সাৰ্থিকতা বোলা এটা বস্তু আছে নহয় সেইটো খুব কম দেখা গৈছে দুই এটা চৰিত্ৰৰ বাদে খুব কম দেখা গৈছে সাৰ্থিকতা মানে কি ধৰক আপুনি যি আপুনি ভগৱান হৈও আহি পেলাইও প্ৰৱেশ কৰি আহি পেলাইও আপুনি গুৰু আসনখন যিহেতু আমাৰ ইয়াত প্ৰতিষ্ঠা কৰি থোৱা হৈছে এই গুৰু আসনক আপুনি সেৱা এটা জনাব পাৰে আপোনাৰ মাস্ক নাকাটে মাস্ক তেতিয়া বাঢ়িবহে আপুনি যি চৰিত্ৰই নকৰক আপুনি হিৰণ্যাক্ষ কৰক কিবা দৈত্য কৰক সম্বৰাসুৰ কৰক কিবা কৰক কিবা কৰক কিন্তু প্ৰৱেশত ঠিকে আছে আপোনাৰ চৰিত্ৰটো আপুনি উপস্থাপন কৰিলে আমি গম পালোঁ আপুনি এইটো চৰিত্ৰ কৰিব প্ৰথমতে সেৱা কাক সেৱা গুৰু আসনৰ ফালে সেৱা মঞ্চৰ যি সমতা ৰক্ষাকৰণ মঞ্চৰ পৰিভ্ৰমণ অকল এটাতে মই দেখিলোঁ জাষ্ট জাষ্ট এই সেৱাটোতো মানে কি কেনেকৈ কৰে আমি দেখিলে গম পাওঁ ন এনেই পাল মাৰি এনেকৈও কৰি থৈ দিয়ে গম পাইছেনে এনেকৈ একেবাৰে আঁঠুকাঢ়ি সেৱা কৰিবলৈ কোৱা নাই মই ভক্তি মানে বুকুৰ অশ্ৰু অঞ্জলি ভগৱানৰ শ্ৰীচৰণৰ অৰ্পণ কৰিছোঁ এনেকৈ কোৱাটো এনেই পালমাৰিক মানে কি সেইটো বিচাৰকক দেখুৱাবলৈ কৈ থয় এনেকৈ কৈ থয় মই দেখিছোঁ কৃষ্ণ মানে দেৰি হৈছে ই বচন গাব ন এক নম্বৰ কথা সাৰ্থিকতা কম দেখিলোঁ আৰু যে কথা এটা হৈছে কি মঞ্চটোৰ সমতাটো ৰক্ষা কৰা হয় চাৰিওফালে আমাৰ দৰ্শকসকল বহি আছে আমি চাৰিওফালে ঘূৰি ঘূৰিয়ে কৰিব লাগিব কৰিব লাগিব কিন্তু পৰিচয়বিলাক এনেকুৱা এনেকুৱা বা এনেকুৱা আজি এখন নাটকে কৰিছে সেইখিনি কাম অকল এখন নাটকে আৰু সেইটো কাৰণে চাগে এই আমাৰ যি আমাৰ ছ'চিয়েল মিডিয়াৰ আমাৰ আছে সেৱকসকল আজি চাগে অলপ ভিডিঅ'বোৰ ভাল আহিব আজি শেহৰ নাটখনৰ কথা কৈছোঁ আজি এখন নাটে তেওঁলোকে মঞ্চটো মানে সমতাটো ৰক্ষা কৰিব পাৰিছে মই এইটো কথাটো কৈছোঁ কেলৈ এই গুৰু আসন ভাগ যে আছে এই গুৰু আসন ভাগক আমি প্ৰতিটো চৰিত্ৰ একদম প্ৰৱেশ মাৰিলোঁ পাৰিলে টেৱাইটোতো নহয় আগৰ টেৱাই গুচি গ'ল টেৱাই নাই নক'ব পিছত ক'ব আমি কৈ লওঁ এইটো সেই সমতাটো আপোনালোকে অকণমান মানে কি গুৰু আসনখনক অন্ততঃ সন্মান কৰিব এইটো সাধাৰণ কথা দেই মই সেইটো সকলোৱে চাগে ডিমত নহ'ব নালাগে মোৰ মতে আপোনালোকে মঞ্চটোৰ যিহেতু আমাৰ এখন মঞ্চ দেই আমি নামঘৰৰ ভিতৰত কৰি থকা নাই আমি মঞ্চত কৰিছোঁ মঞ্চত কৰিলে আপোনালোকে মঞ্চৰ আপোনালোকৰ অভিজ্ঞতা লাগিবই এক কোনো এটা টিমৰ নাই
আৰু কথাটো হৈছে কি চৰিত্ৰ এটা কাৰবাক দিবলৈ হ'লে সেই চৰিত্ৰটোৰ কাৰণে সেই ব্যক্তিজন ফিজিকেলি ফিট হয় নহয় সেইটো অকণমান মন কৰিব লাগে। প্ৰথম কথা সেইটো, মানে মঞ্চখন তেওঁ মঞ্চ উপযোগী হ'ব লাগিব, তেওঁ দেহ শৰীৰ সেই চৰিত্ৰটোৰ কাৰণে মঞ্চ উপযোগী হ'ব লাগিব। দ্বিতীয়তে তেওঁ মঞ্চত কেনেকৈ তেওঁ মানে সমতাটো ৰক্ষা কৰিব পাৰিব বা কেনেকৈ পৰিভ্ৰমণ কৰিব, গুৰু আসনক বেক নকৰাকৈ পিছফালটো নিদি পেলাই, যুদ্ধ বিগ্ৰহৰ কথা নকওঁৱেই, অকল টাটাওঁ টাটাওঁখনকে জানিলে, টাটাওঁ টাটাওঁখন হৈছে তৰোৱালৰ যুদ্ধ, সমদলৰ যুদ্ধ হ'ব নোৱাৰে, টাটাওঁ টাটাওঁ আৰু খিত্তাক ধেই দি দি ধেই ধিনাক ধেই টানি দাওঁ, সেইটো গাই গাই মোৰ একদম মুখ বিষাই গ'ল, সেইটো যুদ্ধযাত্ৰাৰ বোল, যুদ্ধযাত্ৰাৰ বোল, এতিয়া প্ৰতিটো যুদ্ধযাত্ৰাতে প্ৰস্থান কৰি আছে, মানে খিত্তাক ধেই বজায় অকল, বেলেগ একো নবজায়, সেনেকুৱা ধৰণৰ কথা। আৰু এটা কথা কৈছোঁ, পাৰিলে ভাওনা আমাৰ ধৰক 3.5 ঘণ্টা হয়, 4 ঘণ্টা হয়, এই 3.5 ঘণ্টা 4 ঘণ্টা সময় আমি ভক্তিভাৱে ইয়াত কৰিব লাগে। কিছুমান ক্ষেত্ৰত অকণমান নিজৰ দুখ লাগিছে, মানে অলপ বিসংগতি দেখা পাইছোঁ কিছুমান, মই এই 4 ঘণ্টা সময় সকলো শিল্পীয়ে ধৈৰ্য ধৰি ভাওনা কৰিছোঁ বুলি কৰিব লাগে। আৰু বৰ বিশেষ নকওঁ, এই কৈ কৈ মানে মই একচুৱেলি মই ক'বলৈ মানে মোক কোৱাৰ কোনো অভ্যাস নাই, মই ব্যৱহাৰিক দিশৰ শিক্ষক, মোৰ কথাবোৰ মই এতিয়া আমাৰ নিৰেন ছাৰে যেনেকৈ ধুনীয়াকৈ একদম সুললিত কণ্ঠত একদম সজাব জানে, মই নাজানো, মোৰ মাইক্ৰফোনটো ওচৰলৈ আহিলে মোৰ কঁপনি উঠে, নাচিবলৈ দিলে, খোল বজাবলৈ দিলে, সেইবোৰ নহয়, খালি ইমান হেৰি নাই, যিখিনি ঢুকি পাইছোঁ আৰু। আপোনালোকে ফলাফল চাব, তাৰপৰা ক'ব, এটা ইয়াত বুৰঞ্জী হ'ব মোৰ মনে টিমত, আৰু ইয়াৰ পৰাই এই জয়যাত্ৰা অব্যাহত থাকিব। ধন্যবাদ। শ্ৰেষ্ঠ সূত্ৰধাৰ শ্ৰী শ্ৰী ৰাম পৰাজয় সীতাৰ পাতালগমন নাটকৰ সূত্ৰ চৰিত্ৰত অভিনয় কৰা চৰিত্ৰটোৱে শ্ৰেষ্ঠ সূত্ৰধাৰৰ পুৰস্কাৰ পাইছে। দ্বিতীয় শ্ৰেষ্ঠ দ্বিতীয় পাৰ্শ্ব চৰিত্ৰ পুৰুষ চৰিত্ৰ বিচিত্ৰ বৃত্ত নাট অম্বাৰ দেহত্যাগ মহাৰথী সাংস্কৃতিক চৰ্চা কেন্দ্ৰ নকটানী গৌৰীসাগৰ। শ্ৰেষ্ঠ পাৰ্শ্ব চৰিত্ৰ নাৰী চিত্ৰলেখাৰ চৰিত্ৰত অভিনয় কৰা শিল্পীগৰাকীয়ে এই পুৰস্কাৰটি পাইছে। পূৰ্বৰংগ সাংস্কৃতিক গোষ্ঠী ধিতাই পুখুৰী। ক্ষমা কৰিব, চিত্ৰলেখাৰ চৰিত্ৰ কোমৰ হৰণ মণিকাঞ্চন ভাওনা দল আমগুৰি। শ্ৰেষ্ঠ নাৰী চৰিত্ৰ বসুধানন্দনৰ বৈকুণ্ঠ লাভ শংখধ্বনি শিল্পী সমাজে এই নাটভাগী পৰিৱেশন কৰিছিলে, আৰু এই নাটৰ বসুমতী চৰিত্ৰই শ্ৰেষ্ঠ নাৰী চৰিত্ৰৰ পুৰস্কাৰ লাভ কৰিছে। শ্ৰেষ্ঠ পুৰুষ চৰিত্ৰ পূৰ্বৰংগ সাংস্কৃতিক গোষ্ঠী ধিতাই পুখুৰীয়ে পৰিৱেশন কৰা নৃসিংহ মুৰাৰী নাটভাগীৰ হিৰণ্য কশিপুৰ চৰিত্ৰত অভিনয় কৰা শিল্পীগৰাকীয়ে শ্ৰেষ্ঠ পুৰুষ চৰিত্ৰৰ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। শ্ৰেষ্ঠ পৰিচালক মণিকাঞ্চন ভাওনা দলৰ কোমৰ হৰণ হৰিহৰ যুদ্ধ নাটভাগী পৰিচালকে এই শ্ৰেষ্ঠ পৰিচালকৰ পুৰস্কাৰটি লাভ কৰিছে। শ্ৰেষ্ঠ শৃংখলাবদ্ধ দল দক্ষ যজ্ঞ পাৰিজাত সাংস্কৃতিক গোষ্ঠী ৰূপনগৰ ডিব্ৰুগড়।
Bisara kokole udogoni mulok puraskar hisape pasti puraskar rakise udogoni mulok botol laf korise sosis sorito to bhinoy kora hilpi kora kie nat hindu munir pitti bhakti dokorotor sorgo udhar prahladar sorito to bhinoy kora hilpi kora kie eti udogoni mulok puraskar laf korise Nat Nirhingha Murari Purborongo Sanskritik Gusti Dhitai Pukhuri Udogoni Mulok Puraskar Labh Korise Hindumuni Charitrat Abhinoy Kora Shilpi Gorakiye Nat Hindumunir Pitri Bhakti Dokorothor Sorgo Uddhar Baikuntha Sanskritik Gusti Selenghat Jorhat Udogoni Mulok Puraskar Labh Korise Parijat Sanskritik Gusti Rupayan Kora দক্ষযজ্ঞ নাটখনিৰ শিবচৰিত্ৰত অভিনয় কৰা শিল্পী গৰাকী উদগনিমূলক বঁটা লাভ কৰিছে সাবিত্ৰীৰ সত্যবান নাটখনিৰ সূত্ৰধাৰ চৰিত্ৰত অভিনয় কৰা শিল্পী গৰাকী হৰগৌৰী সাংস্কৃতিক গোষ্ঠী শিবহাগৰ শ্ৰেষ্ঠ নাৰদৰ চৰিত্ৰত পুৰস্কাৰ লাভ কৰিছে হৰগৌৰী সাংস্কৃতিক গোষ্ঠী শিবহাগৰৰ সাবিত্ৰীৰ সত্যবান নাটকত অভিনয় কৰা নাৰদৰ চৰিত্ৰ দিয়ে শ্ৰেষ্ঠ ভগৱান চৰিত্ৰ প্ৰগতিশীল সাংস্কৃতিক যুৱসংঘ টিয়ক শ্ৰীকৃষ্ণৰ গান্ধাৰী ৰূপদৰ্শন শ্ৰেষ্ঠ বায়ন মণিকাঞ্চন ভাওনাদল আমগুৰিৰ কুমাৰ হৰণ শ্রেষ্ঠ গায়ন শ্রী শ্রী রাম পরাজয় হিতার পাতাল গমন অরুণোদয় সাংস্কৃতিক গোষ্ঠী ফুলপানি সিগা শ্রেষ্ঠ খলনায়ক গান্ধারীর কৃষ্ণরূপ দর্শন প্রগতিশীল সাংস্কৃতিক যুবসংঘর শকুনির চরিত্র দিয়ে শ্রেষ্ঠ রূপসজ্জা মহাৰথী সাংস্কৃতিক চৰ্চা কেন্দ্ৰ নকটনি গৌৰী সাগৰৰ দলটিয়ে অভিনয় কৰা অম্বৰ দেহত্যাগৰ নাটখনিয়ে শ্ৰেষ্ঠ শিশু শিল্পী লৱকুশ শ্ৰী শ্ৰী ৰাম পৰাজয় হিতাৰ পাতাল গমন অৰুণোদয় সাংস্কৃতিক গোষ্ঠী ফুলপানি চিগা শ্ৰেষ্ঠ দুহাৰ মণিকাঞ্চন ভাওনা দল আমগুৰি কুমাৰ হৰণ হৰিহৰ যুদ্ধ শ্ৰেষ্ঠ গায়ন বায়ন মণিকাঞ্চন ভাওনা দল আমগুৰি কুমাৰ হৰণ হৰিহৰ যুদ্ধ শ্ৰেষ্ঠ নাট্যকাৰ শ্ৰী শ্ৰী ৰাম পৰাজয় সীতাৰ পাতাল গমন অৰুণোদয় সাংস্কৃতিক গোষ্ঠী ফুলপানি চিগা এতিয়া আমি প্ৰথম তিনিটা শ্ৰেষ্ঠ দলৰ নাম ঘোষণা কৰিব বিচাৰিছোঁ তৃতীয় শ্ৰেষ্ঠ দল অম্বাৰ দেহত্যাগ মহাৰথী সাংস্কৃতিক চৰ্চা কেন্দ্ৰ নকটনি গৌৰী সাগৰ দ্বিতীয় শ্ৰেষ্ঠ দল শ্ৰী শ্ৰী ৰাম পৰাজয় সীতাৰ পাতাল গমন অৰুণোদয় সাংস্কৃতিক গোষ্ঠী ফুলপানি চিগা প্ৰথম শ্ৰেষ্ঠ দল মণিকাঞ্চন ভাওনা দল আমগুৰি কুমাৰ হৰণ হৰিহৰ যুদ্ধ আমি প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰিলোঁ